কাউণ্টাউন আৰম্ভ হৈছে ঊনৈছ এপ্ৰিল ঊনৈছ এপ্ৰিলত প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচন প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ হ'ব ঊনৈছ এপ্ৰিল আৰু ঊনৈছ এপ্ৰিলৰ বাবে ইতিমধ্যে আৰম্ভ হৈছে কাউণ্টাউন দেশৰ একৈছখন ৰাজ্য একৈছখন ৰাজ্যৰ এশ দুটা সমষ্টিত এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত মুঠ সাতটা পৰ্যায়ত এইবাৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব দীৰ্ঘকালৰ বাবে অনুষ্ঠিত হ'বলগীয়া এই নিৰ্বাচন প্ৰথম পৰ্যায়ত আছে ঊনৈছ এপ্ৰিল ঊনৈছ এপ্ৰিলত ভোটগ্ৰহণ আৰু এই ঊনৈছ এপ্ৰিলত এশ দুটা সমষ্টিত এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব ভোটযুদ্ধত নামিব এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থী আৰু এই প্ৰাৰ্থীসকলক লৈ এখন বিশেষ প্ৰতিবেদন প্ৰকাশ কৰা হৈছে এছ'চিয়েচন ফৰ ডেমক্ৰেটিক ৰিফৰ্মছ আৰু নেশ্যনেল ইলেকশ্যন ৱাট্ছেপ প্ৰকাশ কৰা এই প্ৰতিবেদনত এই প্ৰাৰ্থীসকলৰ সকলোখিনি তথ্যই প্ৰকাশ পাইছে কেইবাটাও আকৰ্ষণীয় তথ্য আছে আৰু তাৰ ভিতৰত অন্যতম খবৰ এইখিনি মুহূৰ্তত আমি লৈ আহিছোঁ আটাইতকৈ কোটি পোটি প্ৰাৰ্থী কোন আটাইতকৈ ধনী প্ৰাৰ্থীগৰাকী কোন প্ৰথম পৰ্যায়ত অৱতীৰ্ণ হ'বলগীয়া এই এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থীৰ ভিতৰত সবাতোকৈ ধনী প্ৰাৰ্থীগৰাকী কোন ৰাষ্ট্ৰীয় পৰ্যায়ত কোন আটাইতকৈ ধনী আৰু ঠিক তেনেদৰে ৰাজ্যিক পৰ্যায়ত অৰ্থাৎ অসমৰ সবাতোকৈ ধনী প্ৰাৰ্থীগৰাকী কোন সেই খবৰ জনাম লগতে দাগী অপৰাধী কিমান আছে সেয়া আপোনালোকক জনাম আৰু লগতে কিমান সংখ্যক আছে কোটিপতি প্ৰাৰ্থী এই যি এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থী আছে ইয়াৰ মাজত কোটিপতি প্ৰাৰ্থী কিমান দাগী প্ৰাৰ্থী কিমান যিসকলৰ বিৰুদ্ধে বহু গোচৰ ৰুজু হৈ আছে গোচৰ ৰুজু হৈ থকা প্ৰাৰ্থীৰ সংখ্যা কিমান এয়া আমি আপোনালোকক জনাবলৈ লৈছোঁ প্ৰথম পৰ্যায় অৰ্থাৎ ঊনৈছ এপ্ৰিলত হ'বলগীয়া ভোটযুদ্ধৰ প্ৰাৰ্থীৰ খবৰ আমি পুনৰ জনাওঁ এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছ আৰু নেশ্যনেল ইলেকশ্যন ৱাট্ছে প্ৰকাশ কৰিছে এই প্ৰতিবেদন আৰু এই প্ৰতিবেদনতে এনে কিছু তথ্য প্ৰকাশ পাইছে এইখিনি মুহূৰ্তত আৰু প্ৰতিবেদনত প্ৰকাশ পোৱা তথ্য অনুসৰি এই যে এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থী আছে প্ৰথম পৰ্যায়ত ইয়াৰে ভিতৰত চাৰিশ পঞ্চাছগৰাকী প্ৰাৰ্থীয়ে হৈছে কোটিপতি প্ৰাৰ্থী কোটিপতি প্ৰাৰ্থী আছে চাৰিশ পঞ্চাছগৰাকী আটাইতকৈ ধনী প্ৰাৰ্থীগৰাকী কোন সেয়া আমি জনাম আপোনালোকক লগতে আমি পুনৰ জনাওঁ একৈছখন ৰাজ্যৰ এশ দুটা সমষ্টিত হ'ব ভোটযুদ্ধ প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হৈছে এহেজাৰ ছশ পঁচিছগৰাকী প্ৰাৰ্থী আৰু দাগী প্ৰাৰ্থীৰ যদি কথা কোৱা হয় কোটিপতি প্ৰাৰ্থী হৈছে চাৰিশ পঞ্চাছজন আৰু দাগী প্ৰাৰ্থীৰ সংখ্যা হৈছে দুশ বাৱন্নগৰাকী দুশ বাৱন্নগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে বিভিন্ন অপৰাধমূলক গোচৰ বৰ্তমান চলি আছে প্ৰতিবেদনত প্ৰকাশ কৰা অনুসৰি এহেজাৰ ছশ ওঠৰগৰাকী প্ৰাৰ্থীৰ মনোনয়নৰ সৈতে দাখিল কৰা শপতনামাৰ তথ্য অনুসৰি দুশ বাৱন্নগৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে বিভিন্ন অপৰাধমূলক গোচৰ চলি আছে দুশ বাৱন্নগৰাকীৰ বিৰুদ্ধে প্ৰথম পৰ্যায়ত ফৌজদাৰী গোচৰ চলোৱাৰ বিপৰীতে এশ এষষ্ঠিগৰাকীৰ বিৰুদ্ধে গুৰুতৰ ফৌজদাৰী গোচৰো চলি আছে ইয়াৰে ওঠৰগৰাকীৰ আকৌ মহিলাৰ বিৰুদ্ধে অপৰাধ বলাৎকাৰৰ দৰে গোচৰো চলি আছে প্ৰথম পৰ্যায়ত বিজেপিৰ সাতসত্তৰগৰাকীৰ ভিতৰত আঠাইছ আঠাইছগৰাকী কংগ্ৰেছৰ ছাপন্নগৰাকীৰ ভিতৰত ঊনৈছগৰাকীৰ বিৰুদ্ধে অপৰাধমূলক গোচৰ চলি থকা বুলি প্ৰতিবেদনত উল্লেখ কৰা হৈছে যদি চোৱা হয় সংসাৰ হিচাপত বিজেপিত কিন্তু দাগী অপৰাধী বা দাগী প্ৰাৰ্থীৰ সংখ্যা বেছি প্ৰথম পৰ্যায়ত বিজেপিৰ সাতসত্তৰগৰাকী প্ৰাৰ্থীৰ ভিতৰত আঠাইছগৰাকী হৈছে দাগী প্ৰাৰ্থী ঠিক তেনেদৰে কংগ্ৰেছৰ ছাপন্নগৰাকীৰ ভিতৰত ঊনৈছগৰাকী হৈছে দাগী প্ৰাৰ্থী অৰ্থাৎ যাৰ বিৰুদ্ধে অপৰাধমূলক গোচৰ চলি আছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত আমি ইতিমধ্যে উল্লেখ কৰিলোঁ আপোনাক চাৰিশ পঞ্চাছগৰাকী আছে কোটিপতি প্ৰাৰ্থী সম্পত্তিৰ পৰিমাণ আমি জনাম তেওঁলোকৰ সম্পত্তিৰ পৰিমাণ এক কোটি বা ততোধিক বুলি উল্লেখ কৰা হৈছে প্ৰতিবেদনত বিজেপিয়ে ঊনসত্তৰ কংগ্ৰেছে ঊনপঞ্চাছগৰাকী কোটিপতি প্ৰাৰ্থীক প্ৰথম পৰ্যায়ত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আমি পুনৰ জনাওঁ এই পৰিসংখ্যা বিজেপিয়ে ঊনসত্তৰগৰাকী কোটিপটি প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিছে কংগ্ৰেছে ঊনপঞ্চাছগৰাকী কোটিপতি প্ৰাৰ্থীক দিছে প্ৰাৰ্থিত্ব অৰ্থাৎ টিকট ইয়াৰ ভিতৰত সবাতোকৈ ধনী আমি যদি চাওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত এই এশ দুটা যি সমষ্টিত প্ৰথম পৰ্যায়ত ভোটযুদ্ধ হ'ব ইয়াৰ ভিতৰত সব্বাতোকৈ ধনী প্ৰাৰ্থীগৰাকী হ'ল কংগ্ৰেছৰ নকুল নাথ এয়া ভিডিঅ' ৱালত দেখিবলৈ পাইছে এয়া হৈছে নকুল নাথ নকুল নাথ মধ্য প্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমল নাথৰ পুত্ৰ নকুল নাথ হৈছে সবাতোকৈ ধনী প্ৰাৰ্থী প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধৰ প্ৰাৰ্থীসকলৰ ভিতৰত তেওঁৰ সম্পত্তিৰ পৰিমাণ কিমান সেয়া আমি এই মুহূৰ্তত জনাম আপোনালোকক সম্পত্তিৰ পৰিমাণ হ'ল সাতশ ষোল্ল কোটি টকা নকুল নাথ কংগ্ৰেছৰ প্ৰাৰ্থী নকুল নাথৰ সম্পত্তিৰ পৰিমাণ হ'ল সাতশ ষোল্ল কোটি টকা আৰু তাৰপিছতে আছে এ আই এ ডি এম কেৰ অশোক কুমাৰ অশোক কুমাৰৰ মুঠ সম্পত্তিৰ পৰিমাণ ছশ বাষষ্ঠি কোটি টকা আৰু তামিলনাডুৰ বিজেপিৰ প্ৰাৰ্থী দেৱনাথ যাদৱ টিৰ সম্পত্তিৰ পৰিমাণ হ'ল তিনিশ চাৰি কোটি টকা এয়া ৰাষ্ট্ৰীয় পৰ্যায়ৰ তথ্য আগবঢ়ালোঁ এতিয়া হয়তো আপোনাৰ জানিবৰ মন গৈছে অসমৰ সবাতোকৈ ধনী প্ৰাৰ্থীগৰাকী কোন প্ৰথম পৰ্যায়ৰ আমি প্ৰথম পৰ্যায়ৰ কথা কৈছোঁ আপোনাক তিনিটা পৰ্যায়ত অসমত নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ত ভোটযুদ্ধ হ'ব ডিব্ৰুগড় যোৰহাট কাজিৰঙা লখিমপুৰ আৰু শোণিতপুৰ এই পাঁচটা সমষ্টিত প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধ হ'ব আৰু এই ভোটযুদ্ধৰ প্ৰথম পৰ্যায়ৰ সৰ্বাতোকৈ ধনী প্ৰাৰ্থীগৰাকী কোন আপুনি জানেনে আমি ফটো প্ৰকাশ কৰিছোঁ ভিডিঅ' ৱালত আপুনি প্ৰত্যক্ষ কৰিছে এগৰাকী মহিলাৰ ফটো এই মহিলাগৰাকী কোন আপুনি ধৰিব পাৰিছেনে যদি ধৰিব পৰা নাই আমি এই মুহূৰ্তত আপোনাক সবিস্তাৰে জনাব বিচাৰিম তেওঁৰ সম্পত্তিৰ পৰিমাণ কিমান সেয়াও জনাব বিচাৰিম তেওঁ কোনটো সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে সেয়াও এই মুহূৰ্তত মই আপোনালোকক জনাম একেদৰে আমি উল্লেখ কৰিছোঁ এছ'চিয়েন ফ' এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছ আৰু আছাম ইলেকশ্যন ৱাটচেও প্ৰকাশ কৰিছে প্ৰাৰ্থীৰ তালিকা প্ৰতিবেদন প্ৰকাশ কৰিছে য'ত আবেদন জনোৱাৰ সময়ত প্ৰাৰ্থীসকলে নিজৰ সম্পত্তিৰ পৰিমাণ যিহেতু দাখিল কৰিব লাগে তাৰে হিচাপত এই প্ৰতিবেদন প্ৰকাশ কৰিছে আছাম ইলেকশ্যন ৱাট্ছ আৰু এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছে আৰু তাৰ ভিতৰত অসমৰ প্ৰথম পৰ্যায়ত পঁয়ত্ৰিছগৰাকী প্ৰাৰ্থী আছে পঁয়ত্ৰিছগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতাত নামিছে অসমৰ প্ৰথম পৰ্যায়ত আৰু তাৰ ভিতৰত যদি চোৱা হয় পোন্ধৰগৰাকী প্ৰাৰ্থীয়ে কিন্তু কোটি কটি এই পঁয়ত্ৰিছগৰাকী প্ৰাৰ্থীৰ ভিতৰত পোন্ধৰগৰাকী প্ৰাৰ্থী হৈছে কোটি কটি প্ৰাৰ্থী একেদৰে আমি ধনীৰ কথা জনাইছোঁ আটাইতকৈ দুখীয়া প্ৰাৰ্থীগৰাকীৰ নামো আপোনাক জনাম অসমৰ প্ৰথম পৰ্যায়ত এই যি পঁয়ত্ৰিছগৰাকী প্ৰাৰ্থী আছে তাৰ আটাইতকৈ ধনী আৰু আটাইতকৈ দুখীয়া প্ৰাৰ্থীগৰাকীৰ কথাও আমি আপোনালোকক জনাম প্ৰথম পৰ্যায়ৰ ভোটলৈ মাজত মাত্ৰ এতিয়া দহটা দিনো নাই গতিকে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে শাসক বিৰোধী সকলোৱে প্ৰচাৰ অভিযান এতিয়া তুংগত তুলিছে অসমলৈ ষ্টাৰ কেম্পেইনাৰসকলৰ আগমন ঘটিছে ইতিমধ্যে আজি দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰী আহিব অসম তথা উত্তৰ পূৰ্বাঞ্চললৈ অসমত দুখনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে ঠিক তেনেদৰে অৰুণাচলৰ নামচাইলৈ আজি আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আনহাতে আপৰ দিল্লীৰ মন্ত্ৰী আতিশীয়াই ইতিমধ্যে তিনিদিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত আছে এতিয়া ভি ভি আই পি সকলৰ আগমন ঘটিছে আৰু এনেদৰে নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত উঠিছে নিৰ্বাচনৰ গৰম বতাহ বলিছে ধুমুহা বলিছে নিৰ্বাচনৰ আৰু তেনে সময়তে এই প্ৰতিবেদন প্ৰকাশ পাইছে য'ত পঁয়ত্ৰিছগৰাকী প্ৰাৰ্থী ভোটযুদ্ধত অৱতীৰ্ণ হ'ব অসমৰ পাঁচটা সমষ্টিৰ প্ৰথম পৰ্যায়ৰ আৰু তাৰে পোন্ধৰগৰাকী হৈছে কোটিপতি এই কোটিপতিৰ যুঁজত কোন আগুৱাই যাব কোন পিছুৱাই যাব সেয়া লক্ষণীয় হ'ব এই মুহূৰ্তত মই আপোনালোকক জনাবলৈ আহিছোঁ যে কোনগৰাকী সবাতোকৈ ধনী পোন্ধৰগৰাকীৰ ভিতৰত সবাতোকৈ ধনীৰ শীৰ্ষত আছে এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী এগৰাকী মহিলা প্ৰাৰ্থী যি ফটো মোৰ পিছফালে ভিডিঅ' ৱালত আপোনাক ইতিমধ্যেই দেখুৱাইছোঁ আপুনি দেখি আছে এই ফটোখন এগৰাকী মহিলা এইগৰাকী হৈছে নিৰ্দলীয় প্ৰাৰ্থী শীৰ্ষত আছে অসমৰ কোটি পোটি প্ৰাৰ্থীৰ শীৰ্ষত আছে প্ৰথম পৰ্যায়ৰ প্ৰাৰ্থীসকলৰ ভিতৰত শীৰ্ষত এইগৰাকী নিৰ্দলীয় প্ৰাৰ্থী দিলৱাৰা বেগম চৌধুৰী দিলৱাৰা বেগম চৌধুৰী নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা নতুনকৈ গঠিত কাজিৰঙা সংসদীয় সমষ্টি কাজিৰঙা লোকসভা সমষ্টিৰ এইগৰাকী হৈছে নিৰ্দলীয় প্ৰাৰ্থী এয়া দিলৱাৰা বেগম চৌধুৰী দিলৱাৰা বেগম চৌধুৰী শীৰ্ষত আছে এই তালিকাৰ তেওঁৰ সম্পত্তিৰ পৰিমাণ হ'ল সোতৰ কোটি আঠাৱন্ন লাখ টকা হয় সোতৰ কোটি আঠাৱন্ন লাখ টকা তেওঁৰ সম্পত্তিৰ পৰিমাণ যদি অভাৰঅল আপুনি চাই অসমত তিনিটা পৰ্যায়ত আটাইতকৈ ধনী প্ৰাৰ্থী হিচাপে বদৰুদ্দিন আজমলক আমি জানো কিন্তু এয়া প্ৰথম পৰ্যায় প্ৰথম পৰ্যায়ত এয়া এগৰাকী মহিলা প্ৰাৰ্থী যাৰ সম্পত্তিৰ পৰিমাণ হৈছে সোতৰ কোটি আঠাৱন্ন লাখ টকা এগৰাকী মহিলা নিৰ্দলীয় প্ৰাৰ্থী তেওঁ এইবাৰ অটো ৰিক্সাৰ ছবিত নিৰ্বাচনত নামিছে ভোটযুদ্ধত নামিছে নিৰ্বাচনী প্ৰচাৰ চলাই আছে ইতিমধ্যে কাজিৰঙাৰ চুকে কোনে আৰু দৃষ্টি আকৰ্ষণ কৰিছে সম্পত্তিৰ পৰিমাণেৰে এইগৰাকী প্ৰাৰ্থী দিলৱাৰা বেগম চৌধুৰীয়ে অটো ৰিক্সাৰ প্ৰতীকচিহত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নিদিলে প্ৰাৰ্থীগৰাকীৰ অস্থাৱৰ সম্পত্তিৰ পৰিমাণ হ'ল চাৰি কোটি পঁষষ্ঠি লাখ টকা একেদৰে তেওঁৰ স্থাৱৰ সম্পত্তিৰ পৰিমাণ হ'ল বাৰ কোটি বিৰান্নব্বৈ লাখ টকা তেওঁৰ কেনেকুৱা ধৰণৰ ব্যৱসায় আছে সেয়াও আপোনালোকক জনাব বিচাৰিম যে এন আৰ আই পাব্লিক স্কুল এন আৰ আই পাব্লিক স্কুলৰ স্বত্বাধিকাৰ হৈছে দিলৱাৰা বেগম চৌধুৰী লগত লগতে তেওঁ হোটেল ফৰচুনাৰৰো মালিক হোটেল বিলাসী হোটেল ফৰচুনাৰৰ মালিক আৰু এন আৰ এল এন আৰ আই পাব্লিক স্কুলৰ স্বত্বাধিকাৰী হৈছে দিলৱাৰ বেগম দিলৱাৰা বেগম চৌধুৰী ঊনৈছ এপ্ৰিলত ভোটযুদ্ধ হ'ব হ'বলগীয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ ৰাজ্যৰ দ্বিতীয়গৰাকী প্ৰাৰ্থী কোন দ্বিতীয়গৰাকী ধনী প্ৰাৰ্থীৰ কোন হ'ব সেয়া এই মুহূৰ্তত জনাব বিচাৰিম আপোনাক দ্বিতীয়গৰাকী ধনী প্ৰাৰ্থী হ'ল ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী আম আদমী পাৰ্টীৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ হয় দ্বিতীয় স্থানত এই যি পঁয়ত্ৰিছগৰাকী প্ৰথম পৰ্যায়ৰ ভোটযুদ্ধত প্ৰাৰ্থী আছে দ্বিতীয় কোটিপোটিগৰাকী হৈছে মনোজ ধনোৱাৰ মনোজ ধনোৱাৰৰ সম্পত্তিৰ পৰিমাণ হ'ল ন কোটি বত্ৰিছ লাখ টকা ইয়াৰ পাছতেই তালিকা তৃতীয় স্থানত আছে শোণিতপুৰ সমষ্টিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত প্ৰথম পৰ্যায়ৰ ভোটৰ তৃতীয়জন ধন ধনী প্ৰাৰ্থী হ'ল প্ৰাক্তন মন্ত্ৰী তথা বৰ্তমানৰ শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত তেওঁৰ সম্পত্তিৰ পৰিমাণ আঠ কোটি নব্বৈ লাখ টকা এয়া তৃতীয়গৰাকীৰ কথা আপোনালোকে গম পালে তৃতীয়গৰাকী কোটিপোটি প্ৰাৰ্থী অসমৰ প্ৰথম পৰ্যায়ৰ প্ৰথম হৈছে দিলৱাৰা বেগম চৌধুৰী দ্বিতীয়গৰাকী হৈছে মনোজ ধানোৱাৰ তৃতীয়গৰাকী হৈছে শোণিতপুৰৰ প্ৰাৰ্থী ৰঞ্জিত দত্ত তেওঁৰ পৰিমাণ হ'ল আঠ কোটি নব্বৈ লাখ টকা তালিকাত থকা আন এগৰাকী কোটিপোটি প্ৰাৰ্থীৰ ভিতৰত আছে লখিমপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকা তেওঁ চতুৰ্থ স্থানত তেওঁৰ সম্পত্তিৰ পৰিমাণ ছয় কোটি বিৰাশী লাখ টকা যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ আছে পঞ্চম স্থানত গৌৰৱ গগৈৰ সম্পত্তিৰ পৰিমাণ চাৰি কোটি নব্বৈ লাখ টকা ডিব্ৰুগড়ৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আছে ষষ্ঠ স্থানত তেওঁৰ সম্পত্তিৰ পৰিমাণ চাৰি কোটি পয়সত্তৰ লাখ টকা যোৰহাটৰ বিজেপিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ তাৰ পিছতে আছে তপন কুমাৰ গগৈৰ সম্পত্তিৰ পৰিমাণ হৈছে তিনি কোটি বাইছ লাখ টকা শোণিতপুৰত আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ সম্পত্তিৰ পৰিমাণ দুই কোটি একানব্বৈ লাখ টকা লখিমপুৰৰ বিজেপিৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ পৰিমাণ হ'ল দুই কোটি বিৰাল্লিছ লাখ টকা শোণিতপুৰৰ নিৰ্দলীয় প্ৰাৰ্থী প্ৰদীপ ভাণ্ডাৰীৰ দুই কোটি আঠ লাখ টকা তেওঁৰ সম্পত্তিৰ পৰিমাণ কাজিৰঙাৰ নিৰ্দলীয় প্ৰাৰ্থী আব্দুল হকৰ সম্পত্তিৰ পৰিমাণ দুই কোটি টকা কাজিৰঙাৰ বিজেপিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসৰ সম্পত্তিৰ পৰিমাণ দুই কোটি লখিমপুৰৰ তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ঘনকান্ত চুতীয়াৰ সম্পত্তিৰ পৰিমাণ এক কোটি একানব্বৈ লাখ টকা কাজিৰঙাৰ ভাৰতীয় গণ পৰিষদৰ প্ৰাৰ্থী শৈলেন চন্দ্ৰ মালাকৰ সম্পত্তিৰ পৰিমাণ হৈছে এক কোটি সাতষষ্ঠি লাখ টকা আৰু শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ সম্পত্তিৰ পৰিমাণ এক কোটি দহ লাখ টকা এয়া প্ৰথম পৰ্যায় প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা এইসকল সবাতোকৈ ধনী প্ৰাৰ্থী অৰ্থাৎ পোন্ধৰগৰাকী কোটিপতিৰ এই তালিকা আমি আপোনালোকক জনালোঁ এতিয়া জনাব বিচাৰিম আটাইতকৈ দুখীয়া প্ৰাৰ্থীগৰাকী কোন অসমৰ পাঁচটা সমষ্টিত হ'বলগীয়া ভোটযুদ্ধৰ আটাইতকৈ দুখীয়া প্ৰাৰ্থীগৰাকী কোন হয় তেওঁৰ নামো আমি এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিম তেওঁ হৈছে লখিমপুৰ সমষ্টিৰ এছ ইউ চি আই চিৰ প্ৰাৰ্থী পল্লৱ পেগু এছ ইউ চি আই চিৰ প্ৰাৰ্থী পল্লৱ পেগু তেওঁৰ সম্পত্তি হৈছে মাত্ৰ আঠত্ৰিছ হাজাৰ টকা মাত্ৰ আঠত্ৰিছ হাজাৰ টকাৰে আটাইতকৈ দুখীয়া প্ৰাৰ্থী হিচাপে চৰ্চিত হৈছে লখিমপুৰৰ এছ ইউ আই এছ ইউ চি আই চিৰ প্ৰাৰ্থী পল্লৱ পেগু আৰু এয়া লক্ষণীয়ভাৱে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পঁয়ত্ৰিছ প্ৰাৰ্থীৰ ভিতৰত পাঁচজনৰ বিৰুদ্ধে অপৰাধজনিত গোচৰ চলি থকাৰ কথাও প্ৰকাশ পাইছে এই প্ৰতিবেদনত আমি ইতিমধ্যেই দাগী অপৰাধী দাগী প্ৰাৰ্থী আৰু লগতে কোটি কোটি প্ৰাৰ্থী যিহেতু আমি খবৰ আপোনালোকক দি আছোঁ অসমৰ পঁয়ত্ৰিছগৰাকী প্ৰাৰ্থীৰ ভিতৰত পাঁচজনৰ বিৰুদ্ধে আছে অপৰাধজনিত গোচৰ শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ বিৰুদ্ধে আছে সাতটা অপৰাধজনিত গোচৰ পঞ্জীয়ন হৈ আছে সাতটা অপৰাধজনিত গোচৰ পঞ্জীয়ন হৈ আছে আপৰ প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে প্ৰাৰ্থীজনৰ বিৰুদ্ধে ওঠৰটা গুৰুতৰ আই পি চি ধাৰাটো গোচৰ পঞ্জীয়ন হৈ আছে একেদৰে কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ শোণিতপুৰৰ বহুজন মহা মহাপাৰ্থীৰ প্ৰাৰ্থী আলম আলী শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জু আৰু কাজিৰঙাৰ ভাৰতীয় গণ পৰিষদৰ প্ৰাৰ্থী শৈলেন চন্দ্ৰ মালাকৰ বিৰুদ্ধে আছে এটাকৈ অপৰাধজনিত গোচৰ পঞ্জীয়ন হৈ আছে তাৎপৰ্যপূৰ্ণভাৱে প্ৰথম পৰ্যায়ত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা এজন প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা পঞ্চম শ্ৰেণী উত্তীৰ্ণ আৰু দুজন প্ৰাৰ্থী হৈছে মাত্ৰ অষ্টম শ্ৰেণী উত্তীৰ্ণ তদুপৰি দশম শ্ৰেণী উত্তীৰ্ণ আন চাৰিজন প্ৰাৰ্থীয়েও প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে এইবাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত যি এফিডেভিট দিয়া হয় মনোনয়ন পত্ৰৰ লগত তাৰ আধাৰত এই প্ৰতিবেদন প্ৰকাশ কৰা হৈছে আমি পুনৰ জনাইছোঁ নেশ্যনেল ইলেকশ্যন ৱাটচ আৰু এছ'চিয়েচন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছে প্ৰকাশ কৰা এই প্ৰতিবেদনতে প্ৰথম পৰ্যায়ৰ সমগ্ৰ দেশৰ এশ দুটা সমষ্টিৰ এইসকল প্ৰাৰ্থীৰ এইসমূহ তথ্য প্ৰকাশ পাইছে বিশেষভাৱে আকৰ্ষণীয় এই খবৰসমূহে এতিয়া দেশবাসীৰ মুখে মুখে চৰ্চিত হৈছে আৰু অসমৰ আটাইতকৈ ধনী প্ৰাৰ্থী এইগৰাকী প্ৰথম পৰ্যায়ৰ দিলৱাৰা বেগম চৌধুৰী অটো ৰিক্সাৰ ছবিত প্ৰতীকচিহ্নত তেওঁ এইবাৰ ভোটযুদ্ধত নামিছে কাজিৰঙা সমষ্টিৰ পৰা আৰু এয়া হৈছে সমগ্ৰ দেশৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ যদি চোৱা হয় ভোটযুদ্ধৰ আটাইতকৈ ধনী কংগ্ৰেছৰ প্ৰাৰ্থী নকুল নাথ কমল নাথৰ পুত্ৰ নকুল নাথ হৈছে দেশৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আটাইতকৈ ধনী প্ৰাৰ্থী